উত্তৰ পশ্চিম যোৰহাট ঢেকৰগড়াৰ ৰজাঘাট গাঁৱৰ নিবাসী শতায়ু গৰকা ধৰ্মপ্ৰাণ ব্যক্তি নামাচাৰ্য গণেশ বৰাৰ বৃহস্পতিবাৰে নিজা বাসগৃহত বাৰ্ধক্যজনিত কাৰণত মৃত্যু হয়। মৃত্যুৰ সময়ত তেখেতৰ বয়স আছিল 100 বছৰ। অঞ্চলটোৰ অখণ্ড ভাগৱত পাঠৰ মূল পাঠেকী নামাচাৰ্যৰ আসন অলংকৃত কৰাৰ লগতে নামঘৰীয়াৰ দৰে গুৰু দায়িত্ব পালন কৰি সেৱা আগবঢ়োৱা গণেশ বৰা মৃত্যুৰ খবৰ বিয়পি পৰাৰ লগে লগে বহু গুণমুগ্ধই তেখেতৰ বাসগৃহত উপস্থিত হৈ শেষ শ্ৰদ্ধা জ্ঞাপন কৰে। তেখেতৰ মৃত্যুত সমগ্ৰ অঞ্চলত শোকৰ ছাঁ পৰাৰ লগতে বিভিন্ন অনুষ্ঠানে শোক প্ৰকাশ কৰি শোক সন্তপ্ত পৰিয়ালবৰ্গলৈ সমবেদনা জনাইছে। তেখেতে মৃত্যুৰ সময়ত 5 পুত্ৰসহ জি জোঁৱাই নাতি নাতিনীৰ লগতে এক বৃহৎ পৰিয়াল ইহসংসাৰত এৰি থৈ যায়। যোৰহাটৰ পৰা প্ৰশান্ত গায়নৰ ৰিপৰ্ট, নিউজ নাও।